হয় নিশ্চয় চক পানী নখৰকা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে আজি অনুষ্ঠিত হ'ব অসমৰ ইতিহাসৰ সৰ্ববৃহৎ যিটো নিযুক্তি পৰীক্ষা আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ কমাৰ্চ কলেজৰ সমীপত পোনে পোনে সেই দৃশ্যাংশ দেখো যত্ন কৰিছোঁ এনেদৰে বৰ্তমান পুৱাৰ ভাগৰ প্ৰায় বিভিন্ন প্ৰান্তৰ পৰা পৰীক্ষাৰ্থীসকল আহি পেলাই ভিৰ কৰিছেহি আৰু কিছু সময়ৰ পিছতে অৰ্থাৎ 8:30 পৰীক্ষা কেন্দ্ৰৰ যিটো প্ৰৱেশ দুৱাৰ সেই প্ৰৱেশ দুৱাৰ মুকলি কৰি দিয়া হ'ব আৰু তাৰ পিছতে পৰীক্ষাৰ্থীসকল সোমাই যাব আৰু ইতিমধ্যে দুঘণ্টাৰ পূৰ্বে অহাৰ এক জাননী দিছিল আৰু সেই মৰ্মে বৰ্তমান সময়ত আমি দেখো যত্ন কৰিছোঁ বিভিন্ন প্ৰান্তৰ পৰা এনেদৰে বৰ্তমান সময়ত পৰীক্ষাৰ্থীসকল আহিছে আৰু পৰীক্ষাৰ্থীসকল আহি পেলাই এনেদৰে তেখেতসকলৰ যিটো কেন্দ্ৰ সেই কেন্দ্ৰত ভিৰ কৰিছেহি আৰু এটা কথা ক'বলৈ মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই অসমৰ ইতিহাসৰ সৰ্ববৃহৎ যিটো নিযুক্তি পৰীক্ষা য'ত 11 লাখতকৈ অধিক যিটো পৰীক্ষাৰ্থী সেই পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে আমি দেখো যত্ন কৰিছোঁ সকলোৰে মুখত এটা হাঁহি তাৰ বিপৰীতে এক উৎকণ্ঠা দেখিবলৈ পোৱা গৈছে আৰু সেই দৃশ্যাংশ আমি পোনপটীয়া সম্প্ৰচাৰযোগে প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখাবলৈ যত্ন কৰিছোঁ আৰু বিশেষ ব্যৱস্থা কৰা হৈছে আৰু কটকটীয়া নিৰাপত্তা বেষ্টনী আৰু 100 মিটাৰ দূৰলৈকে কোনো লোক যাতে প্ৰৱেশ কৰিব নোৱাৰে অৰ্থাৎ পৰীক্ষাৰ্থীসকলৰ বাহিৰে তাৰ বিপৰীতে CCTV বা ভিডিঅ'গ্ৰাফীৰ বাবে ব্যৱস্থা কৰা হৈছে মোবাইল ঘড়ি তাৰ বিপৰীতে পানী বটলটো লৈ যাব নোৱাৰিব মই ইতিমধ্যে উল্লেখ কৰিছোঁ পানী নখৰকাৰ এক কটকটীয়া যিটো নিৰাপত্তা বেষ্টনী সেই নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু এনেদৰে মই উল্লেখ কৰিছোঁ বিভিন্ন প্ৰান্তৰ পৰা পৰীক্ষাৰ্থীসকল আহিছে আৰু পৰীক্ষাৰ্থীসকল আহি পেলাই বৰ্তমান ভিৰ কৰিছে এই কেন্দ্ৰসমূহত আৰু সকলোৰে দেখিবলৈ পোৱা গৈছে একেটা হাঁহি তথা উৎকণ্ঠা যদি সম্ভৱ মই তেখেতসকলৰ কাষলৈ যাম কথাবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে তেওঁলোক যিটোকে সকলোৰে এক উৎকণ্ঠা আৰু এটা মনত আশা লৈ আহিছে মই উল্লেখ কৰিছোঁ বিভিন্ন প্ৰান্তৰ পৰা আহি পেলাই এনেদৰে ভিৰ কৰিছেহি দাদাৰ কাষলৈ আহিছোঁ দাদা কোন ঠাইৰ পৰা আহিছে আপুনি লামডিং পৰা আপোনাৰ কাষলৈ আহিছোঁ আৰু এইবাৰ বহুখিনি প্ৰায় 11 লাখতকৈ অধিক অৱতীৰ্ণ হৈছে আৰু কটকটীয়া নিৰাপত্তা বেষ্টনী তাৰ বিপৰীতে কেনেকুৱা ধৰণৰ আপোনাৰ প্ৰস্তুতি চলিছিল আৰু উৎকণ্ঠা কেনেকুৱা বৰ্তমান বৰ্তমানটো উৎকণ্ঠা লৈয়ে আহিছোঁ আৰু প্ৰস্তুতি ভালকেই কৰিছোঁ এতিয়া মানে আমাৰ কোৱেশ্যন পেপাৰৰ ওপৰতহে নিশ্চয়কৈ বিভিন্ন প্ৰান্তৰ পৰা এনেদৰে পৰীক্ষাৰ্থীসকল আহি ভিৰ কৰিছে আৰু মাজত পাঠো কেইটামান মুহূৰ্ত আছে তাৰ পিছতেই এই পৰীক্ষা কেন্দ্ৰৰ যিটো প্ৰৱেশ দুৱাৰ সেই প্ৰৱেশ দুৱাৰ মুকলি কৰি দিয়া হ'ব আমি দেখো যত্ন কৰোঁ যিমান দূৰলৈকে কেমেৰাই ঢুকি পাইছে সিমান দূৰলৈকে বৰ্তমান পৰীক্ষাৰ্থীসকল আহি ভিৰ কৰিছে এনেদৰে আজিৰ দিনটো যদি চাই ৰাজ্যৰ 28খন জিলাৰ বৰ্তমান সময়ত এনেদৰে বৰ্তমান যিসমূহ পৰীক্ষাৰ কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰসমূহ এনেদৰে ভিৰ দেখিবলৈ পোৱা গৈছে মুঠ পৰীক্ষাৰ কেন্দ্ৰ হৈছে 2305টা কেন্দ্ৰত এই পৰীক্ষা অনুষ্ঠিত হৈছে আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই